দেশৰ অন্যান্য ৰাজ্যৰ লগতে অসমতো কৰোনা স্বাস্থ্য পৰিস্থিতি জটিল হৈ পৰিছে। চৰকাৰে কৰোনা সংক্ৰমণৰ হাৰ ৰোধ কৰিবলৈ নতুনকৈ সাজি উলিয়াইছে বহুকেইখন কভিড হাস্পতাল। দ্ৰুতগতিত সংক্ৰমিত হোৱা কৰোনাৰ এডকে ভেৰিয়েণ্টৰ সমগ্ৰ ৰাজ্যত এতিয়া ত্ৰাসৰ সৃষ্টি কৰিছে। ৰাজ্যৰ এনে পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাৰ চৰকাৰলৈ আহ্বান জনাইছে চৰকাৰে কভিডৰ ওপৰত অধিক গুৰুত্ব দিব লাগে। প্ৰতিখন হাস্পতালত আই চি ইউ কভিডৰ বাবে 50% বিচনাৰ ব্যৱস্থা কৰিব লাগে। কোভাক্সিন ক্ৰয় কৰাৰ পৰিমাণ চৰকাৰে বৃদ্ধি কৰিব লাগে আৰু চৰকাৰৰ তথ্য অনুসৰি অক্সিজেনৰ হাৰ ঠিকে আছে যদিও আগতকৈ বেছি অক্সিজেন মাত্ৰা বঢ়াব লাগে। লগতে পি পি কিট, মাস্ক আৰু ঔষধৰ পৰিমাণ বৃদ্ধি কৰিব লাগে। নাইনখন বেড কভিডৰ কাৰণে পাইছোঁ। আমি কৈছোঁ এইটো 50% কৰিব লাগে। চিমিলাৰলি গোটেই অসমত যিমানবিলাক চিভিল হস্পিটেল আছে সকলোবিলাক চিভিল হস্পিটেলত বেড আই চি ইউৰ বেড 50% কৰিব লাগে। যিমান চিভিল হস্পিটেল আছে তাৰ 50% কৰিব লাগে। নাম্বাৰ ওৱান, নাম্বাৰ টু, আমি কৈছোঁ যে যিটো কোভাক্সিন গভৰ্ণমেণ্টে এতিয়া 1 কোটি আৰু আনিব বিচাৰিছে, আমি কৈছোঁ যে যদি 18 বছৰৰ ওপৰৰবিলাকক মে' ফাৰ্ষ্ট উইকৰ পৰা দিয়া হয় তেতিয়াহ'লে আমাক প্ৰায় 2 কোটি 30 লাখ লাগিব। এই হিচাপত 1 কোটি চাফিচিয়েণ্ট নহয়, আমি সেইটো পৰ্যাপ্ত পৰিমাণে আনিবলৈ কৈছোঁ। 3 নম্বৰত বৰ্তমান যিটো অক্সিজেন, বৰ্তমান যিটো চৰকাৰে দিয়া তথ্য অনুযায়ী অক্সিজেন বৰ্তমান আমাৰ ঠিকে আছে, কিন্তু এইটো যিকোনো মুহূৰ্তত অক্সিজেন নাটনি হ'ব পাৰে যিধৰণে বাহিৰৰ ৰাজ্যবিলাকত ছিটুৱেশ্যন হৈছে। এই পৰিপ্ৰেক্ষিতত আমি পৰ্যাপ্ত পৰিমাণে অক্সিজেন, ভেণ্টিলেটৰ আৰু মাস্ক, পি পি কিট ইত্যাদি ইত্যাদি যিমানখিনি কোভিডৰ বাবে লাগে ঔষধ আৰু যিটো কি বুলি কয় ৰেমডিচিভিৰ যিটো ইনজেকশ্যন, এই গোটেইবিলাক পৰ্যাপ্ত পৰিমাণে আমি জমা ৰাখিবৰ কাৰণে চৰকাৰক কৈছোঁ।